বৰলা কাই আগবঢ়াইছে ভিভেল সোপ অব সমঝোতা নহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফার্স্টেস্ট নেটওয়ার্ক টাটা সম্পন্ন মশালা আমুল দ্য টেস্ট অব ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার বাজাজ প্লাটিনা আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডেজ এন্টারটেইনমেন্টস প্রেজেন্স। মই শিবসাগৰৰ পৰা আহি এনেকুৱা এটা গৰ্হিত কাম বন্ধ কৰিছোঁ। আপোনালোকে যদি আগভাগ ল'লেহেঁতেন এনেকুৱা এটা কাম কেতিয়াও হ'ব নোৱাৰিলেহেঁতেন। কি ক'ব চুতীয়া, কিমান কৈছোঁ, কৈ কৈ মুখ বিষাই গৈছে। ঘৰৰ মানুহে যেতিয়া আগভাগ ল'ব তেতিয়া আৰু উপায় নাই। গুড মৰ্ণিং মেডাম। মৰ্ণিং মৰ্ণিং। অ' আপুনি বয়াকে খিনিছে বাইদেউ, চুগাৰে পেলাক নাকি? কি মেৰা কাম নকৰা কিয়? কি কাম কোৱাচোন? এই প্ৰেমক লৈ গুৱাহাটীৰ ফালে ফুটিয়াই দিয়া কথাবোৰ ইমান দিন যাৰ পজিশ্যন পাইছেগেনে বাৰু? পাইছেগেতো, গোটেইবোৰ খবৰ খাতিলে গম পাইছো নহয়। অ' হেৰি, আগৰ সেই পুলিচ অফিচাৰগৰাকী নাই, তেওঁৰ ঠাইত বেলেগ এগৰাকী আহিছে। কি কথা কোৱাহে? দেখা পুলিচে বাটতে লগ পালাক, লগ পাই সুধলা বিয়া কি হ'ল, কেনেকৈ গেল, চব ক'লো। তাৰপাছত ক'লাক ইয়াতে চহী কৰক। ময়ো চহী কৰি সাক্ষী হৈ গ'লো। ডেকা, এখেতক লকআপত ভৰাই দিয়ক। হ'ব মেডাম। অ' ৰ'ব ৰ'ব, ফটকে গাত হাত দিবা নাই বৌ। শুন, তোমাক মই তুমি বুলিয়ে ক'ম দা, নাংমা নাপি। শুনা মাই, মোৰ 60 বছৰ পাৰ হৈ গ'ল, তুমি থকহে মোক লকআপত থম বুলি থ'ব নোৱাৰিবা? ইতা আমি দেশৰ চবতকৈ বয়সস্থ, এইটো কি বুলি কয়, জ্যেষ্ঠ নাগৰিক মই। তোমাৰ পিতাৰ বয়সৰ মানুহ মই। ফালতু কথা নক'ব, মোৰ দেউতাৰ ইমান বয়স হোৱা নাই। অ' হয় নেকি? অ' তেনেহ'লে মই তোমাৰ আইতাৰ বয়সৰ মানুহ। কি ককা ককা, মই তোমাৰ দেউতাৰ দেউতাকৰ কথা কৈছোঁ। মোক থকে লকআপত ভৰি থ'ব নোৱাৰিবা? কিবা প্ৰব্লেম হৈছে ক'বা, সহায় কৰি দিম। দে ক এতিয়া কি হৈছে ক। ও গুরুজরি আইতাকর বয়সর, ওই আমি তার পিতাকর বয়সর হই না? হম তো চুপ, একদম চুপ। মোর দেউতার বয়স ওলাইছে, কুবাই পখরা করিম। পাগলা তো অলপ, মাথা তো গরম হয়ে গেল। ডেকা, চাহর ব্যবস্থা করক। হব ম্যাডাম। আ ডেকা, এ মোর চাহ খাবত চার চামচ মান চেনি বেশি কে দিবা, মই কমকে খাবা নোরু। সাক্ষী দিম বুলি কেথেনো কোৱা নাছিল, ডেকাই চহীটো বুদ্ধি কৰি লৈছে। আমাক এথেন এটা বুদ্ধি দিয়ক হে। কি বুদ্ধি? হে সহিটো কাটি থৈবা পাৰিব না? সহিটো সহি মানে একো নকলাক দিয়ক। হা, এই ৰবাহে মোৰে মূৰটো গৰম হৈ গৈছেগৈ, বেচাই উঠিছে যেন পাইছোঁ। নহৰু ফুটা খাই আহোঁ, বহাচোন। আপুনি ক'ত শুনিলে? বাটত থিয়া হৈ থাকোঁতে বিকাশ আৰু জীৱেশে ক'লা, পুলিচ আনিটো বোলে মস্তকাৰ হাইবাৰ, আমাৰ বাবা আৰু কেৰপাক থানাত নি শুনে থৈছে। কঁঠাল গুটিয়া খোৱা কাকা, তেওঁৰ কথা সিমান ভালকৈ নাজনে, তেওঁক নো আৰু সুখত বৌহে ভাত খুৱাব না। অ' মাই, কি হ'ব এতিয়া? তাকেই, আমাৰ কাৰণে চিন্তা হৈ গৈছে নহয়, ছাগলীজনী দিয়াৰ কাৰণে মোক লকআপত ভৰাই থোৱা সম্ভাৱনা আহি গৈছে। তোকনো কি আনিবই, তান্থে বিয়াখন পাতি দিছি কাৰণেহে নিছি। আমাকো নিব হেনো, মই ছাগলীজনী দান দিয়া কাৰণে নিব, আপুনি আৰু পেহীয়ে চোতালখন দিয়া কাৰণে নিব। হৰি হৰি কপাল, কিনো কয় মাই। অ' মাই, কি হ'ব এতিয়া? আমাৰ এখেতে কৰিলে কিবা এটা কৰিব পাৰে, কিন্তু কি কৰিম মই? মোৰ কথা নুশুনা, সকলোৱে মজা পাব লাগিব এতিয়া, মই একো কৰিব নোৱাৰো।
ও স্যার আপনি হেনকে নক আপনি থানাত যাই বুঝে কব লাগবে আমার এখেতর পুলু শর্মা দাদাহত বুঝাই বহাই কেসটু উদ্দল করব পাইলেও চলি যাব মই তো এডুকেশন মুভ করব নোৱাৰো কারণ মোর ঘরটা মূল অপরাধী বিয়ার উদ্যোগটা মোর ঘরে নহয় জানো আপনি আমার ইয়াত একু হেল্প নাপায় কি নাপাও আপনি একু সহায় নাপায় আমার ইয়াত তে মই কত সহায় পাম আপনি একটা কাম করো মই ফোন করে দিম আপনি মহেশ মন্ডলের ঘরে যাও তেও থানালে গই কিবা এটা কলে প্রবলেম তো সলভ হব পারে আপনি গই থাকক তে আপনি এটা ফোনকে করো মই কই দিম আপনি গই থাকক ও মাই যাও দে যি হল হল বুলি সমস্ত কথা পাহৰি যাব লাগিব আৰু সেইটোৱে হয় দক পিছে এটা কথা কিন্তু দাদা কি কথা দাদাই কিন্তু হাতৰ কুঠাৰ ভৰিত মাৰি দে আনিছি হয় না হাতৰ কুঠাৰ ভৰিত মাৰা যেন মানে ভালকে ভাবুকচোন কিয় কলো কি সুৰত কলে নুবুজিলো নহয় হয় দিয়ক মই আকুদো মিছা কথা কোৱা নাই এক হিচাপে দাদাই হাতৰ কুঠাৰ ভৰিত মাৰা আন হল ও তাতকৈ ডাঙৰ কথা জয়াৰ তালুত কুক মাৰা আন হল হয়নে কওকচোন দাদা হে ভগৱান এইবোৰ আপুনি কি কৈ আছে কিয় কৈ আছে মই একো বুজা নাই সঁচাই বুজা নাই নে নুবুজাৰ ভাদুচিহে সঁচাই মই একো বুজা নাই চাব আপোনাৰ বিয়াখন হলি দাদাৰ বিয়াখন হলাক হৈ আপনার বিয়াখান হবা না দেওয়া মানে দাদার হাতুর কুতার ভরিত মারা আন হল হয় হয় সেই ফাল পা ভাবি চাবলে গেলে কথাটো হয় আর চাব আপনার বিয়াখান হলি জয়ার বিয়া হলা কই ইটা আপনার বিয়া নহল জয়ারও বিয়া নহই জয়ার তালুত কুপ মারা আন হল ইয়েরা হয়তো একদম ঠিক কথা ইটা কি করব মই আর কি তো করিম ও দাদা না জয়াকে বিয়াখান করে থবুয়ে ইয়াই কেনাই মানুহে কথাটো সুধছোহে বিয়া নকৰৱে নাই কথাটোতো কৈ যাব পাৰে আজিৰ পৰা কথাই নাপাতো অ মাই শুনছ অ শুনছ না মাই মই নাংমান বাহিৰক যাব লাগিছিল এক বিন্দু নিহিলিব বয়সৰ ফালে চাই লকাপত থোৱা নাই বেছি চান্স নলব হ'ব হ'ব কিন্তু এটা কথা থানার ভিতরতে মই বিজি জ্বলাম বয়া পাই লাভ নাই বেশি নবকপোহে এনে মাথা চাথা গরম হয়ে আছে কিবা খং উঠব ও মারব নাকি হে হো নর বলি লাগছি নাকি ওরে বাপা করব এখন মানু মারে যদি মার পাবো কিন্তু ভাব এ হেগলা কথা ভাবি লাভ নাই এ গুরু আজি লগাবো থাকব লাগা হই কম দুঃখ পাইছো সমাজের কাম করবে যাই এই অবস্থা হইছি দুঃখ নকরবি এ মোর কলজার পিতে হা স্বাধীনতা আন্দোলনত বহুত ডাঙৰ ডাঙৰ মানুহ জেলত থাকিব লগা হৈছিল অ নমস্কাৰ ধৰিব পাইছানে বাৰু মোৰ কথা ৰাখি তুমি যে গোলা মই এইকণ ইণ্টাৰেষ্ট নিদিয়া হ'লে বিপদেই হ'লহেঁতেন ভোলাকে এবাৰ থানাৰ পৰা ওলাব নোৱাৰে বাকীবোৰ মানে আৰু কোন কোন যাব লাগিলহেঁতেন থানালৈ হাই ভগৱানেহে জানে আৰু দাদা কিদিত গোটেইখিনি আপোনাৰ মাজতে কোনোবাই বিকাৰ কিদিত বিচাৰিব পাৰে নিদিব কিন্তু মহেশ মহন্ত এ মেডাম আমাৰ ইয়াৰে মণ্ডল আহক আহক বহক ধন্যবাদ ডিএসপি স্যারে আপনার কথা মোক ফোন করে কইছিল এই ডিএসপি বড়া স্যার আকো মোক একেবারে ঘরুয়া মানুষ এতিয়া দিয়কচোন গাঁৱৰ প্ৰবলেম তো মোৰো প্ৰবলেম কি ভাবিলে আপুনি এৰি দিম আপোনাৰ ইচ্ছতহে কিন্তু অহা সাত দিনলে ভোলা কেৰপা আৰু এখেত থানাত হাজিৰ হৈ থাকিব লাগিব আৰে মই বুঢ়া মানুহ
মোক একলা লাইভ জ্বলাব লাগা নালগে এহাত তো চেংরা চলি আজ কথিব দেখ দেখ এ মোক এইদার ব্যবস্থা করা হয় বাবা রে মই নোযোৱাৰ কাৰণ এটাই বুইছা দুষ্টি মোৰ ঘৰতে মূল অপৰাধী কোনখন মুখ লৈ যাম কোৱাচোন হৰা মোৰ যাবলৈ মন নাছিল নহয় এই ভোলাৰ মাকে গৈ জোক লগাৰি লগাতহে মই গ'লো হৰা কেছটো কিন্তু বেয়াকৈ শিপাইছে কেছটো ডিছমিছ হোৱা নাই হ'বলা এই হ'ব হ'ব এতিয়া মানে এই কেছ দিওঁতে কেছটো উঠাই ল'ব লাগিব অঁ ভোলা কেৰপৰা কিন্তু সদায় গৈ থানাত হাজিৰ হ'ব লাগিব সিহঁতৰো জ্বলা কলা বাহিৰ হ'ব ৰ'বা কি কোৱাহে দোষ্টি সিহঁতৰ একো জ্বালা নাই সিহঁতে সদায় থানালৈ যাবলগীয়া কেছটোত বেছ এনজয়হে কৰিব কি কোৱাহে দোষ্টি অঁ সিহঁত যদি লকআপত থাকিবলগীয়া নহয় তেতিয়াহ'লে থানাত গৈ পেলাই বেছ এনজয় কৰি থাকেগৈ দাদা চাহ খাওক অঁ দোষ্টি চাহ খোৱাহে তোমাক কিন্তু অশেষ ধন্যবাদ দেই কিয় মোৰ কথা ৰাখি তুমি যে গ'লা মই এইকণ ইণ্টাৰেষ্ট নিদিয়া হ'লে বিপদেই হ'লহেঁতেন ভোলা কেৰপৰা থানাৰ পৰা ওলাব নোৱাৰে বাকীবোৰ মানে আৰু কোন কোন যাব লাগিলহেঁতেন থানালৈ হাই ভগৱানেহে জানে আৰু দাদা কিডিত গোটেইখিনি আপোনাৰ মাজতে কোনোবাই বিকাৰ কিডিত বিচাৰিব পাৰে নিদিব কিন্তু মই কাইলৈ গোটেই গাঁওখনতে কৈ ফুৰিম যে মণ্ডল দাদা নাথাকাহেঁতেন আমি ৰক্ষাই নেপালোহেঁতেন নহয় এতিয়াও কেছটো ৰাফ এণ্ড টাফ হোৱা নাই প্ৰেম মানে এতিয়া কেছ দিওঁতে কেছটো উঠাই ল'ব লাগিব নহয় আপুনি আছে যিহেতু একো টেনচন নলওঁ আপুনি চব ঠিক ঠাক লগাব বুলি জানো চাহ খাওক দাদা ঠাণ্ডা হ'ব পিছে চেনি দিয়া নে নিদিয়া চুগাৰে থাকক বা ফুগাৰে থাকক আজি আনন্দৰ দিন একাপ খাওক প্লিজ হ'ব দে মাৰি দিওঁ এ চলিব কিবা জ্বৰ উঠবা পাৰে কৰ কি কোৱা অ বৈৰান্না যদি গম পাই চাতা লৈ এটা জিনিচ খাবা বুলি গাৰ্বি মৰি গেল ৰবা কি জিনিছে এই গৰে মাছ পুৰাই দি চাউলৰ পিয়ৰ মিঠা মিঠা মালটো খাবা বুলি হ'ব বা আনা কৰবা নালগে নাখাওঁ হা মই এনে কথাৰ কথাটোহে ক'লো কিবা অটা কথা জান তোৰ কি হেডছাৰক আমি এনে হাত দীঘাল মানুহ বুলি ভাবো যা অ হেডছাৰতকে মণ্ডল ঘূৰাৰে হাতখন দীঘল বেছি জাননা তুমি ইয়াই মই কেনকে জানিম কি নাজন হা হেডছাৰৰে হাতখান দি গেল না মণ্ডল খোলাৰে হাতখান দি গেল মই কেনকে জানিম হে মই তোক আৰু হাত জোক পা যোৱা নাই উখয় পাখয় কিন্তু হেডছাৰৰ হাতখান দি গেলান লাগে এই মই সেই খাটা দি গলৰ কথা কোনাই হা অ মই কৈছো হেডছাৰতকে মণ্ডল খোলাৰ কথাৰ ওজন বেছি তাকে হে ক'লো কিবা দাদা গাটো না আমাৰ পি দে হা বাপ্পা ঐ আপনাৰ লগতে বৰ বাহানা দক দে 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 পিৰা পিৰা খুজি দিবা নালগে দিছো দক কালি মণ্ডলে আমাক বৰ সহায় কৰিছিলে হয়তো দে মণ্ডলে যি ইমান সহায় কৰব মই ভাবাই নাছিলো ও হেডমাষ্টৰে ফোন কৰি দিলাক না ও খুই দেউ কোনো হেডমাষ্টৰে ফোন কৰাৰ কাৰণে মণ্ডল দাদা থানালৈ যোৱা নাই আপুনি ইমান ৰিকুৱেষ্টিং কৰিলে যে কিবা মায়া জন্মি গ'ল হেজা বেয়া গুণৰ মাজতো মণ্ডল দাদাৰ ভাল গুণো আছে তাকেতোৱে মণ্ডল নহ'লে কালি গোটেই মুস্কিলেই আছিলে নহয় আছিলতো এতিয়া দুই ওলোৱা কোক যাবি পুলু শৰ্মা দাদা ঘপা আহোগে তেওঁলোকে কেছটো উঠাই ল'লেহে ভালকৈ উশাহ হেতা ল'ব পাৰিম ওলাওক যাই কোনো কি মই গোটাই বয়াকে ওলাই আছো মই নাযাওঁ যা তই যা তোৰো গতে লেঠাই নুগুছে দে এখেত নালাগে ব'লা পেহী তুমিয়ে ময়ে যাওঁ পুলু শৰ্মা দাদাই মোক বহুত ভাল পায় ওলোৱাগে যোৱা দে তে ব মই চাদৰখন হালি আহোঁ দে আপুনি থানাক নাজানা কি গুৰু মই দেখোন ক'লো
তো মই বুড়া মানুহ মোক বেছি লতি জাগ্ৰা কৰিব নালাগে নতুন পুলিছে দি কিন্তু কথাটো মানি লো নাই মানি লব নল মই নাজাম ফোনটো অন ৰাখিব কিবা কাৰণত মাটি দিলি আপোনাক আমি ফোন কৰি দিম আপাহৰে মই গুৱাহাটীক যাওঁ বুলি কবি আই ভাল মানিব না মানিব দেই গুৰুই ঘৰা দেখিলে খৰা হ'ব জানে না অ কি ঘৰাক দেখি খৰা হ'লো আই ভাল কিয়া থানাখন পালি জি এগতে বুঢ়া অভাৱ দিব মই মণ্ডলৰ ঘৰত যাই হাতে ভৰি ধৰি ধৰি মুকলে আনছো ইতাহে চাউলত ৰাইজৰ হাত নাই ও হেংকা চাবাক গেলি কঁঠাল গুটা গুৰু আৰু কেৰপাত আৰু চাউলত ভাগ আছে কেৰপাতক ধান চাউলে খাই মাৰে যা কঁঠাল গুটা গুৰুক লাগব আনপা তয়ো বহু বেছিকে ফেচ ফেচে থাকাই হেই আমাৰ চাউল ইতা যা ফাটৰাং মই ৰান্ধিম মোৰ আকো কথা নাই সেই বুলি চাউল গিটা ধৰি ইমান বেয়ানী কথা কবা নালগে কিন্তু বাছৰ মানুহ হাত নাই আখান তামোল আনি খামেই এটা কমলা টেঙা আনি খামেই কেনকে হে গুৰু বুদ্ধি লাগব কি বুদ্ধি কগে গুৰু ভাবি গাড়ীত উঠাৰ লগে লগে তোৰ মূৰটো ঘূৰাইছি তোৰ বমি বমি ভাবাইব এই বুলি এটা এক্টিং কৰিব লাগিব লগে লগে তই দেখা পাবি পাঁচ ছয়টা খিৰিকী কাষত চিট তোৰ কাৰণে এৰি দিছে হাম মাৰি বুদ্ধি তাৰপৰা খাইনাক তোৰ বাছখন যোৱাৰ পিছত বাছৰ মানুহক কওঁ অ' বা কমলা টেঙা এটা আনি দিয়াই মই একেবাৰে ভাল পোৱা নাই আহি গ'ল কমলা খাইনাক পিছত আৰু কওঁ অ' বা এখন তামোল আনি দিয়াই মুখখন কথা কেম্বা কেম্বা লাগিছে এনকে ভিত থকা গাড়ীত তামোলে কমলা টেঙাই খাই খচ যাই পাওঁ ওমাই বেকো হে চাউলৰ ভাত ৰান্ধিম না কি চাউলে ইয়ে বিয়েক গেলি আনা চাউল যি বহু ৰৈছে দেখোন হা হেতু কথা আৰু মোক সুধবা লাগে না ৰান্ধগে যা হে দেখোন ৰাইজৰ চাউল হে আমাৰ ঘৰত আছে হেতু আৰু কি হ'ল ৰাইজৰ চাউল হয় ৰাইজৰ চাউল নহয় যে কি চান্দা তুলি তুলি দেখোন বিয়াখন পাতছি ৰাইজে লকা পথুম বাবা গৈছি বিনা দুখত ভলাকাৰ পাত লকা পথুমে থৈছি মই মণ্ডলৰ ঘৰত যাই হাতে ভৰি ধৰি ধৰি মুকলে আনছো ইতাহে চাউলত ৰাইজৰ হাত নাই ও হেংকা চাবাক গেলি কঁঠাল গুটা গুৰু আৰু কেৰপাত আৰু চাউলত ভাগ আছে কেৰপাতক ধান চাউলে খাই মাৰে যা কঁঠাল গুটা গুৰুক লাগব আনপা তয়ো বহু বেছিকে ফেচ ফেচে থাকাই হেই আমাৰ চাউল ইতা যা ফাটৰাং মই ৰান্ধিম মোৰ আকো কথা নাই সেই বুলি চাউল গিটা ধৰি ইমান বেয়ানী কথা কবা নালগে কিন্তু যা ইতা কোৱা পেহী এতিয়া কোৱা এটা কথা হ'ল নহয় ছাগালটো এতিয়া কি হ'ল সেইবোৰ সিদেক মই লোৱাত নাই ভোলা দাদাহঁতে যি কয় কৰিব তিনৈ বেছি ফেলে টাকাকেইটা ভাগিব যি কয় কওক সেইটো দিছোঁ যেতিয়া সেইটো ফালে ঘূৰিও নাচাওঁ পইচাকেইটা তই পাবিতো নেলাগে মোক ছাগলীজনীৰ দামটো দি যিটো হিৰাচমেণ্ট পালোঁ জীৱনত মনত থাকিব এতিয়া উভতাই পাবলৈ গৈ আৰু হিৰাচমেণ্ট পাবলৈ মন নাই তে এটা কাম নকৰা কিয় কি কাম ছাগালটো মোক দিয়া বুলি কওঁ ছাগালটো মই আনি বেছি ফেলে পইচা কেইটা পস্তা পিছত থম আৰু কেৰপাৰ বিয়াৰ সময়ত উইলে খৰচ কৰিম টাকানো মই কি কৰিম যি কোৱা কৈ থাকাগে মুঠতে সেতু চিপ্তাৰ কলৌজ তুমি বহা মাথা ঘূৰাব নিশ্চয় বাইদেউ উঠকচোন উঠক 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 বৰলা
কাই আগবঢ়ালে ভিভেল সোপ অব সমঝোতা নেহি নিহার ন্যাচারেলস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক টাটা সম্পন্ন মশালা আমুল দ্য টেস্ট অব ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার বাজাজ প্লেটিনা আর গোদরেজ এক্সপার্ট অরিজিনাল।